নমস্কাৰ বন্ধুসকল, আজি আমি আমাৰ ক্লাছত আলোচনা কৰিম বিল ৱাইজ ডিটেইলছ। তো বিল ৱাইজ ডিটেইলছৰ প্ৰথমতে আমি জানি লওঁ বিল ৱাইজ ডিটেইলছটো কি। বিল ৱাইজ ডিটেইলছ হৈছে বিল ৱাইজ ডিটেইলছ হেন্স কেন বি ইউজ টু ট্ৰেক the details of any already made or due payment and also generate payable and receivable report with the minimum effort. অৰ্থাৎ বিল অনুসৰি বিৱৰণ সেয়েহে ইতিমধ্যে কৰা বা দেয় পৰিশোধৰ বিৱৰণ অনুসৰণ কৰিবলৈ আৰু নিম্নতম প্ৰচেষ্টাৰে প্ৰতিশোধযোগ্য বা প্ৰাপ্তিযোগ্য প্ৰতিবেদন সৃষ্টি কৰিবলৈ ব্যৱহাৰ কৰা হয়। অৰ্থাৎ আমি যদি কোনোবা মানুহৰ ওচৰত কোনোবা এটা বস্তু দিওঁ বা সেল কৰোঁ, তেতিয়াহ'লে সেই মানুহজনে যেতিয়া আমাক পইচাটো দিব, কোনটো বিলৰ এগেইনষ্টত দিব, সেই বিলটো আমি মেনশ্যন কৰি ৰাখিবলৈ বিল ৱাইজ ডিটেইলছ ইউজ কৰোঁ। তো বলক আমি কম্পিউটাৰ স্ক্ৰীনত চাওঁ কেনেকৈ বিল ৱাইজ ডিটেইলছ কৰে। এয়া আমাৰ টেলি অপেন কৰি ৰাখিছোঁ মই। তো এই টেলিত আমি ফাৰ্ষ্ট অফ অল আমি চাব লাগিব যে ছেটিঙত বিল ৱাইজ ডিটেইলছটো ইয়েছ আছে না নাই, এইখিনি আমি চাম। এইটো চাবৰ কাৰণে আমি Alt F11 মাৰিম। F11 মাৰাৰ পিছত একাউণ্টিং ফিচাৰ্ছত যাব লাগিব। একাউণ্টিং ফিচাৰ্ছত যাই ইয়াতে মেইনটেইন বিল ৱাইজ ডিটেইলছ ইয়েছ আছে কি নাই এইটো চাব লাগিব। ইয়াতে অলৰেডি ইয়েছ দিয়া আছে, গতিকে আমি এণ্টাৰ মাৰি ছেটিংখিনি অৰ্থাৎ ফিচাৰ্ছখিনি কমপ্লিট কৰি যাম। নাও এস্কেপ মাৰিব লাগিব। এস্কেপ মাৰি আমি কেইটামান লেজাৰ ক্ৰিয়েট কৰিব লাগিব। লেজাৰত যাই আমি লেজাৰ ক্ৰিয়েট কৰিম। তো জলদি আমি কেইটামান লেজাৰ ক্ৰিয়েট কৰি লওঁ। ফাৰ্ষ্ট অফ অল আমি লেজাৰ ক্ৰিয়েট কৰিব লাগিব। পাৰ্চেছ একাউণ্ট, পাৰ্চেছ একাউণ্ট, আণ্ডাৰ পাৰ্চেছ একাউণ্ট, সেলছ একাউণ্ট, আণ্ডাৰ সেলছ একাউণ্ট হ'ব সেলছ একাউণ্ট। তাৰপিছত আমি যাৰ পৰা আমি বস্তু এটা পাৰ্চেছ কৰিম তাৰ নাম দিব লাগিব। আমি ইয়াতে লৈছোঁ ছাপ'জ ASR এণ্টাৰপ্ৰাইজ। ASR এণ্টাৰপ্ৰাইজ আণ্ডাৰ Sunday creditors, মেইনটেইন বিল ৱাইজ ডিটেইলছ ইয়েছ কৰিব লাগিব এইটো। তাৰপিছত নেক্সট আমি যাব লাগিব যাক আমি বস্তুটো বিক্ৰী কৰিম। ছাপ'জ আমি ইয়াতে লৈছোঁ মনোজ একাউণ্ট। মনোজক আমি বস্তুটো বিক্ৰী কৰিম। মনোজ হ'ব Sunday debtors, মেইনটেইন বিল ৱাইজ ডিটেইলছ ইয়েছ কৰিব লাগিব। নেক্সট আমি এইবোৰ ফিল আপ কৰি যাম। তো এই হ'ল আমাৰ লেজাৰ ক্ৰিয়েশ্যন কমপ্লিট। এতিয়া আমি যাব লাগিব ভাউচাৰত। আমি ভাউচাৰত যাম। ভাউচাৰত হ'ব পাৰ্চেছ একাউণ্ট। পাৰ্চেছ একাউণ্টত আমি দিব লাগিব কাৰ পৰা বস্তুটো পাৰ্চেছ কৰিম ASR এণ্টাৰপ্ৰাইজৰ পৰা। ছাপ'জ ASR এণ্টাৰপ্ৰাইজৰ পৰা আমি 10,000 বস্তু এটা পাৰ্চেছ কৰিলোঁ। ইয়াতে আহিব বিল ৱাইজ ডিটেইলছ। বিল ৱাইজ ডিটেইলছত আমি চাম যে নিউ ৰেফাৰেঞ্চ নাম্বাৰ। ইয়াতে এটা নিউ ৰেফাৰেঞ্চ নাম্বাৰ, ছাপ'জ ৰেফাৰেঞ্চ নাম্বাৰ 1 বা বিল নাম্বাৰ 1 দিলোঁ, বিল নাম্বাৰ 1। এতিয়া ডিউ ডেট আছে, কোনদিনাখন দিব। ছাপ'জ কোনোবা মানুহ যদি এতিয়া কোনোবা মানুহজনৰ পৰা পাৰ্চেছ কৰিছোঁ, পাৰ্চেছ কৰা পইচাখিনি ছাপ'জ আমি উইদিন 7 days বা উইদিন 3 daysৰ ভিতৰত দিম, এইটো যদি প্ৰমিছ কৰোঁ তেতিয়াহ'লে ইয়াতে লিখি দিব লাগিব উইদিন 7 days অৰ এনি আদাৰ ডেট উইল বি মেনশ্যন হেয়াৰ। চ' আমি ইয়াতে 7 দিনত দিলোঁ, 7 দিনৰ ভিতৰত আপোনাৰ পইচাটো ক্লিয়াৰ কৰি দিম। তো নেক্সট আহিব ইয়াতে পাৰ্চেছ একাউণ্ট এণ্ড দ্য নেম অফ দ্য আইটেমছ যিহেতু আমি দিয়া নাই, গতিকে আইটেম পিছত আমি আলোচনা কৰিম। আমাৰ এইটো হ'ল পাৰ্চেছ একাউণ্ট, অৰ্থাৎ আমি ASR এণ্টাৰপ্ৰাইজৰ পৰা 10,000ৰ বস্তু এটা পাৰ্চেছ কৰি ল'লোঁ। এতিয়া আমি চাব লাগিব যে এই যিটো বস্তু পাৰ্চেছ কৰিছোঁ, এই পাৰ্চেছটো আমি কোনখিনিত যাই পাম। যে মানুহজনকতো পইচাটো দিয়া নাই, জাষ্ট আমি পাৰ্চেছ কৰিছোঁ।
এতিয়া আমি ডিসপ্লে যাব লাগিব ডিসপ্লে যাম ডিসপ্লে যাই স্টেটমেন্ট অফ একাউন্টত যাব লাগিব আউটস্ট্যান্ডিং যাব লাগিব আউটস্ট্যান্ডিং যাই পেবল অর্থাৎ যাক আমি পারচেজ কৰিছো তাক আমি কিমান টকা দিব লগা এতিয়া আছে এটা চাও ক্লিয়ারলি মেনশন হিয়ার বিল নাম্বার 1 দিব লগা আছে এসআর এন্টার পিছত 10000 रुपीस তেতিয়া এই মানুহজনক আমি পেমেন্ট কৰিব লাগিব এটা চাব লাগিব যে বিল নাম্বার 1 আমি কিমান টকা দিব লগা আছে 10000 এতিয়া যাই মানুহজনক আমি পেমেন্ট কৰিম পেমেন্ট কৰপৰা কৰিম আকৌ আমি যাম ভাউচাৰত যাই কি ভাউচাৰ হ'ব এটো F5 টিপিব লাগিব F5 টিপাৰ পিছত এটা আহিব পেমেন্ট ভাউচাৰত আমি দিম কেশ দিয়াৰ পিছত তাৰ মানুহজনৰ নাম দিব লাগিব এসআর এন্টাৰপ্ৰাইজ অৰ্থাৎ এসআর এন্টাৰপ্ৰাইজত আমি পেমেন্ট কৰিম কিমান টকা সাপোজ 5000 আমি ইয়াতে পেমেন্ট কৰিম 5000 পেমেন্ট কৰি এগেইনষ্ট দা বিল নাম্বার 1 এটো অলৰেডি ক্লিয়াৰ আহিছে যে বিল নাম্বার এগেইনষ্টত আমি 5000 পেমেন্ট কৰিলো তো এটো হল আমাৰ পেমেন্ট অপচন আমি মানুহজনে পাব লগা আছিল 10000 টকা তাৰে আমি 5000 পেমেন্ট কৰি দিলো এতিয়া আমি আকৌ বিলস ৰিপৰ্ট চাম ৰিপৰ্ট চাবৰ কাৰণে আমি ৰিপৰ্টত যাব লাগিব ৰিপৰ্টত যাই ডিসপ্লে যাব লাগিব ডিসপ্লেত যাই আমি একাউন্ট অফ স্টেটমেন্ট অফ একাউন্টত যাম যাই আউটস্ট্যান্ডিংত যাম আউটস্ট্যান্ডিং যাই পেবলত যাম পেবলত যোৱাৰ পিছত তাতে চাও এটা ওলাই যাব যে কিমান টকা একচুয়ালি আমি ইয়াতে লোৱা আছিল 10000 ৰ পৰা 5000 আমি পেমেন্ট কৰি দিলে এটা 5000 পেন্ডিং বিল থাকিল এগেইন আমি সেল এটা কৰো এখানে একটা সেল কৰো সেল কৰি আপোনালোকক দেখাই দিও যে কেনেকৈ সেল কৰা বস্তু এটা আমি ভাউচাৰত যাম ভাউচাৰত যাই সেলস ভাউচাৰ F8 F8 যোৱাৰ পিছত আমি কন্ট্ৰোল ভি মাৰো আমাৰ এটা পাৰ্টি স্কিম নালাগে বাই মনোজ একাউণ্টত আমি সেল কৰিম সাপোজ 5000 টকা আমি মনোজক সেল কৰিলো আৰু বিল নাম্বার 1 দিলো সেলস একাউন্ট বুঝে নাও আমি আগো আমি ইয়াতে ডিসপ্লে যাব লাগিব ডিসপ্লে যাই আমি একবাৰ চেক কৰিলো যে আমি রিসিভেবল আছে নেকি ইয়াতে যাব লাগিব রিসিভেবল যাই চাম মনোজ একাউন্টক আমি রিসিভেবল অর্থাৎ 5000 টাকা পাব লগা আছো এগেইন আমি যাব লাগিব একাউন্টিং ভাউচাৰত যাই এটো রিসিভ কৰিব লাগিব অৰ্থাৎ মনোজে যেতিয়া বস্তুটো লৈছে লোৱাৰ পিছত আকৌ বস্তুটো আমাক দিব কাৰণে পইচাটো আমাক ৰিটাৰ্ন কৰিব পইচাটো আমাক পেমেন্ট কৰিব এই পইচাটো যেতিয়া আমি লম এতিয়া আমি রিসিভত ল'ব লাগিব রিসিভত মানে F6 পইচাটো ক্যাশ দিছে ক্যাশ দিলে কোনে দিলে মনোজ একাউন্ট মনোজে আমাক দিলে কিমান টকা দিলে সাপোজ 3000 টকা দিলে 3000 টকা দিয়াৰ পিছত এগেইনষ্ট ৰেফারেন্স বিল নাম্বার 1 হয় পেমেন্টটো মনোজৰ পৰা লৈ লোৱাৰ পিছত আমি আকৌ ডিসপ্লে যাব লাগিব ডিসপ্লে যাই আমি চাম যে মনোজৰ পৰা কিমান টকা আমি আকৌ পাব লগা আছে স্টেটমেন্ট অফ একাউন্টত যাও আউটস্ট্যান্ডিং রিসিভেবল এটা চাও 5000 টকাৰ বস্তু এটা আমাৰ ইয়াতে লোৱা গৈছিল 5000 টকাৰ বস্তুটো লৈ আকৌ আমাৰ 3000 টকা মনোজে দিছে তাৰ ইয়াৰ পিছত আকৌ 2000 টকা মনোজৰ পৰা পেন্ডিং এমাউন্ট অৰ্থাৎ পাব লগা থাকিল সো এনেকৈ আমি পাব লগা আৰু কাবাক দিব লগা যদি থাকে বিলৰ ডিটেইলছ কৰি বিল নাম্বার মেনশন কৰি আমি কৰিব পাৰো সো থ্যাংক ইউ ভেরি মাচ থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও আজি মানতে সামৰিলো থ্যাংক ইউ